নমস্কাৰ ফ্ৰেণ্ডছ, আপোনাক সকলোকে আকৌ মই এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি আপোনালোকক আকৌ মই মোৰ সৰুকৈ যিটো গাৰ্ডেন আছে, মই গাৰ্ডেনিং কৰিছোঁ। আপোনালোকে জানে, যোনে মোৰ ভিডিঅ' চাই, আকৌ এই মোৰ সৰু বাগানটোৰ গাৰ্ডেনটোৰ ভিতৰত আহিছোঁ। আহি পেলাই আকৌ আপোনালোকক এটা ভিডিঅ' বনাই দেখুৱাব মন গৈছে। তো বাগানততো চাই লওক, এইকেইটা চাই লওক। মই ইয়াক 4 দিন আগতে লগাইছোঁ, মানে পুলিখিনি লগাই ইয়াক ঢাকি দিছিলোঁ। ঢাকি দিয়াৰ পাছত ইয়াক ধুনীয়াকৈ ডাঙৰ, আৰু এয়া চাওক, এইপিনে ইয়ালৈতো সম্পূৰ্ণ ডাঙৰ হৈ গৈছে। চাওক, আমি এবাৰ খালোঁ পাত ছিঙি পেলাই, দেখিছে ডাঙৰ হৈ এনেকৈ। এয়া আপোনাৰ হৈছে 2মাহ হৈছে, মানে 1.5-2 মাহৰ ভিতৰত হৈছে। একজেক্ট ডেটটো পাহৰিছোঁ, 2 মাহ হোৱা নাই, এমাহতকৈ বেছি। আৰু লগতে ইয়াতে শাক দেখিছে, ইয়াৰ শাক একজেক্ট গম নাপাওঁ। ইয়াত খুতৰা শাক, তেওঁ ফুল ফুলি গ'ল সৰুতে। চব ইয়াৰ ফুল এনে বহুত, ইয়াত খুতৰা শাক আছে, বহুত উলিয়াই দিলোঁ। আৰু এইবাৰ পৰা উলিয়াই নিদিওঁ, খাম ইয়াত। ইয়াতো পৰি আছে ডাঙৰ খুতৰা শাক। আৰু এনেকৈ লাই ডাঙৰ হৈছে আৰু এই ভাগত। আৰু এই ভাগটো সৰু হৈ থাকিলে নতুনকৈ যিটো মই লগাইছোঁ। আৰু লগতে আৰু এয়া চব কি ক'ম, টেঙামৰাত মেচেকা শাক বুলি কয় কিছুমানে আমিতো টেঙামৰা কওঁ। কিমান লাগি আছে চব এনেকুৱা, একদম গছৰ গুৰিৰ পৰা ধৰি ওপৰলৈকে একদম গুটি এনেকৈ পাত কম হৈ গৈছেগৈ। আপোনালোকে চব পাতৰ জেগাত গুটি এই আপোনালোকে চব কিমান ধুনীয়া গুটি লাগি আছে। আৰু গুটিখিনি অলপ বুঢ়া হৈছেগৈ, আৰু হ'লে আমি খাই আছোঁ। লগতে ফুল গুটি এনেকৈ চব বহুত গুটি লাগি আছে চব আপোনালোকে এনেকৈ। আৰু ইয়াক আমি বেছিকৈ দালিৰ লগতে খাই আছোঁ, ছিঙি আৰু মাছ মাংসৰ লগতো ভাল। আৰু এই পাত ইমান টেঙা যে কি ক'ম, যাৰ টেঙা খালে ভাল হয় সিহঁতে খাব পাৰি, যদি শৰীৰত কিবা এফেক্ট থাকে। আৰু এয়াতো সেউজীয়া হ'ল, আৰু এয়া অলপ লাল পাত টেঙামৰা মেচেকা শাক। ইয়াৰ গুটিবোৰ কিন্তু অলপ সৰু নৰ্মেল গুটিতকৈ। ইয়াৰ গুটি দেখিছে কিমান ডাঙৰ, আৰু ইয়াৰটো সৰু, বহুত সৰু ইয়াৰটো। আপোনালোকে দেখিছে ইয়াতে গুটি লাগি আছে, বহুত সৰু গুটি, আৰু ধুনীয়া ফুল ফুলি আছে ইয়াৰো এনেকৈ। পৰা এইখিনি গোটেইখিনি দেখিছে, গোটেইখিনি আপোনাৰ লাই শাক ডাঙৰ হৈছে। আৰু এয়া লগাই থৈছোঁ সৰুকৈ। আৰু ইয়াতে আপোনাৰ দেখিছে সৰু বেঙেনা এজোপা আছে, ধুনীয়াকৈ ফুল ফুলি আছে। এয়া দেখিছে আপোনালোকে, ফুল ফুলিছে, আৰু ইয়াত গুটিও লাগি আছে, বেঙেনা গুটি এয়া দেখিছে চব। আৰু ইয়াতে আপোনাৰ জলকীয়াও লাগি আছে ধুনীয়াকৈ চব, যদি দেখা পাইছে। এই জলকীয়া ধুনীয়াকৈ লাগি আছে, দুজোপা আছে, কিন্তু এইজোপাহে লাগি আছে, এইজোপাটো লগা নাই। তো চব কিমান ধুনীয়াকৈ লাগি আছে। আৰু এনেকৈ ইয়াত আমি সময় দিওঁ, টাইম দিওঁ, মৰম কৰোঁ নিজৰ বাগিচাখনক। সেইকাৰণে ইয়াত এনেকৈ আমাৰ বাগিচা হৈছে। আৰু এইজোপা আছে, এইজোপাত গুটি লাগে নালাগে এনেকুৱা, প্ৰায় কম লাগিছে। আৰু আগত ইয়াত ধনিয়া আপোনাৰ বীজ দিছোঁ, ধনিয়া ধুনীয়াকৈ উঠি আছে, আৰু মচন্দৰী আপোনাৰ যিটো কয়, একচুৱেলি চাটনিৰ কাৰণে এয়া হয়, চাটনিৰ লগত। আৰু মচন্দৰী শাক ফ্ৰেণ্ডছ, এটা আপোনালোকক ৰিকমেণ্ড কৰোঁ যে এই পাতকেইটা ছিঙি আমি নাৰিকল ৰুকি পেলাই, নাৰিকলৰ লগত বহুত ভাল হয় মচন্দৰী শাক, বহুত এটা ধুনীয়া চাটনি হয়। আৰু লগতে এয়া আপোনালোকে দেখিছে বহুত আছে, এক ডালৰ পৰা আজি ইমান হাজাৰতকৈ বেছি হ'ব, লাখ হ'ব, আপোনালোকে এনেকৈ পুলি দেখিছে। এয়া মাৰচাং আপোনালোকে দেখিছে, ফুলৰ পৰাই দেখা পাইছে, যিটো এই ফুল আমি জিভাত লগালে ৰম হয়, সেইটোৱে একচুৱেলি। ইয়াৰ অসমীয়া নামটো পাহৰিছোঁ, মাৰচাং বুলি কওঁ আমি। এনেকৈ সৰু এটা
আপোনাৰ গাৰ্ডেন কৰি থৈছোঁ, আপোনালোকে বনাব কিটচেন গাৰ্ডেন। ইয়াৰ পৰা আমি সৰু পৰিয়ালৰ কাৰণে এয়া বহুত যথেষ্ট, বহুত আৰু দায়ী কৰিবই নোৱাৰে। আৰু ইয়াতে আমি টেঙামৰা শাক, টেঙামৰা গুটি দেখিছে, টেঙামৰা গুটি আমি চিঙি উলিয়াইছোঁ ইমান চব ভালকৈ দেখুৱাইছোঁ যদি পাৰোঁ চব। ইয়াক আমি শুকুৱাম, এতিয়া শুকুৱাই পেলাই মাছ মাংস চব্জি দালিৰ লগতো খাব পাৰি। আৰু চাহ নিচিনাকৈ আমি গৰম পানীত দিলে ৰঙা ধুনীয়াকৈ চাহৰ নিচিনা হয় খাই এনেকুৱা। মইতো খাই পোৱা নাই, কিছুমানে কৈছে, সেইকাৰণে সেইটো আমি ট্ৰাই কৰিম এনেকৈ। তো দেখিছে ইয়াত আমি কিমান চিঙি উলিয়ালোঁ এই ভাগৰ পৰা এনেকৈ দেখিছে চব কিমান গুটি পৰি আছে, চব একদম মাটিৰ তলৰ ভাগৰ পৰা দেখিছে এই ওপৰ ভাগলৈকে আপোনাৰ গুটি। তো ফ্ৰেণ্ডছ, এনেকৈ আমি সকলোৱে খেতি কৰিব লাগে, শিকিব লাগে, একবাৰ ৰুব লাগে আৰু আজীৱন আপুনি 6-7 মাহ, এবছৰ 1.5 বছৰ এনেকৈ খাব পাৰি। তো সকলোৱে এনেকৈ কাম কৰিব লাগে। তো সেইটোৱে আৰু বিস্তাৰকৈ কৈ কিনো ক'ম আৰু সকলোৱে জানে। তো আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আৰু আপোনালোক সকলোৱে আকৌ মই ৰিকুৱেষ্ট কৰিছোঁ গাৰ্ডেনিং কৰিব, নিজৰ সৰু সুৰা যিমান মাটি আছে। তো আজিলৈ ইমানেই, ধন্যবাদ।